মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকক অসমীয়া ব্যাকৰণৰ এটি পাঠ পদৰ বিষয়ে পঢ়াবলৈ লৈছোঁ। পদ, পদ কাক বোলে? বাক্যত ব্যৱহাৰ হোৱা প্ৰতিটো শব্দকে পদ বোলে। যেনে গৰু বৰ উপকাৰী জন্তু, ইয়াৰ প্ৰতিটো শব্দই একোটা পদ। পদৰ প্ৰকাৰ পাঁচটা, সেইকেইটা হৈছে বিশেষ্য পদ, বিশেষণ পদ, সৰ্বনাম পদ, ক্ৰিয়াপদ আৰু অব্যয় পদ। এতিয়া আহোঁ আমি ইয়াৰ সংজ্ঞাসমূহলৈ। বিশেষ্য পদ, যি পদে কোনো জাতি, ব্যক্তি, বস্তু, অৱস্থা বা কামৰ নাম বুজায় তাকে বিশেষ্য পদ বোলে। যেনে হৰিয়ে কিতাপ পঢ়িছে, ইয়াত হৰিয়ে শব্দটো হৈছে বিশেষ্য পদ। বিশেষণ পদ, যি পদে বিশেষ গুণ, দোষ, অৱস্থা আদিক বুজায় তাকে বিশেষণ পদ বোলে। যেনে ছোৱালীজনী ধুনীয়া, ইয়াত ধুনীয়াটো হ'ল বিশেষণ পদ। সৰ্বনাম পদ, বিশেষ্য পদৰ সলনি বহা পদকে সৰ্বনাম পদ বোলে। তেওঁ এজন ভাল মানুহ, ইয়াত তেওঁ শব্দটো হ'ল সৰ্বনাম পদ। ক্ৰিয়াপদ, যি পদে কোনো কাম কৰা বা হোৱা বুজায় তাকে ক্ৰিয়াপদ বোলে। যেনে ৰামে ভাত খালে, ইয়াত খালে শব্দটো হ'ল ক্ৰিয়াপদৰ উদাহৰণ। ইয়াৰ পাছত আহিছে অব্যয় পদ, যি পদে পদৰ লগত পদৰ সংযোজন কৰে তাকে অব্যয় পদ বোলে। যেনে ৰাম অথবা যদুৱে কামটো কৰিব, ইয়াত অথবা শব্দটোৱে দুটা বাক্যক একেলগ কৰিছে। অথবা শব্দটো হ'ল অব্যয় পদৰ উদাহৰণ। আশা কৰোঁ তোমালোকে পদৰ বিষয়ে ভালদৰে বুজিব পাৰিছা। ধন্যবাদ।